কবিতাৰ শিৰোনাম দেউতা। কবি টুটুমণি গগৈ। মোৰ অনুভৱী প্ৰাণত অনুৰণন হৈ বৈ থাকে তোমাৰ নামত এখন নীলিম নৈ। হৃদয়ৰ বীণাত অহৰহ বাজি থাকে তোমাৰেই অমিয়া সুৰ। দেউতা, তোমাৰ নামতে অহৰহ কান্দি থাকে মোৰ দুখুনী হিয়া। কাতৰ আঙুলিত মোৰ শৈশৱৰ ধূলি বালি। তুমি কেনেকৈ মুচি দিবা দেউতা দুখুনী হাতে? জীৱনৰ বোজা বৈ বৈ এতিয়াতো তুমি নিজেই বোজা হৈ গ'লা। নিষ্কণ্টক সুতুৰা ছালত তোমাৰ শকতি কিমান দেউতা? এতিয়াও তুমি কেনেকৈ ইমান সৰল? বগা কামিজৰ তলত লুকুৱাই সীমাহীন দুখ। ক'ৰ পৰা বিচাৰি আনো তোমাৰ আশাৰ সোণালী জোনাক? নোৱাৰো জোৰাব তোমাৰ তৃষ্ণাটোৰ প্ৰাণত অনন্ত পিয়াহ। ধন্যবাদ।